Hello and welcome everyone. মই ৰফিক আপোনালোকে চাই আছে নবুল মুন ইউটিউব আৰু ফেচবুকত। আজি এজন মানুহৰ ঘৰলৈ যাওঁ বলক। ময়ো যাম লগত, আপোনালোককো লগত লৈ যাম। কিমান দূৰত আছে মানুহজনৰ ঘৰটো আচলতে চিনি নাপাওঁ, গতিকে যাব লাগিব। আৰু এইফালে এই ঘনকান্ত, এইয়া ঘনক ভাল, এইহঁতো মই লগ পাই গ'লো। কি খবৰ? বঢ়িয়া বঢ়িয়া। হেৰি কেনেকুৱা যোৱা? এই অলপ এই আমাৰ স্কুলৰ অন্ডাৰ আচ্ছা আচ্ছা জাপান থাপাদা ঘৰৰ পৰা অকণমান মজা মজা। কিবা দৰকাৰ এটা। তুমি এইফালে এইটো মধুদাৰ ঘৰটো চিনি পোৱা নিব? মধুদাৰ ঘৰটো এইখিনিতে আছে বুলি মই জানো। আচ্ছা, কিন্তু ঘৰটো কোনটো মই সেইটো বিশেষ নাজানো। এই দোকানকেইটা সুধিলে ঠিক আছে ঠিক আছে ঠিক আছে, থেংক ইউ। অ'কে, আকৌ গৈ লওঁ অকণমান দূৰ গৈ পেলাই। এতিয়া মধুদাৰ ঘৰটো কোন দোকানত পাওঁ আচলতে নাজানো। ওচৰতে দোকানখন দেখিছোঁ বাৰু। দোকান এখনো আছে এইফালে, চাওক এইখনো এখন দোকান আছে। এইখন দোকানলৈকে প্ৰথমে গৈ চাওঁচোন, কাৰণ দোকানতে সোমাই চাওঁ যদি কিবা যদি পাওঁ যদি বাইদেউ এইটোৱাত মধু সোণাৰ ঘৰটো চিনি পাই নি বাৰু? মধু সোণাৰ এইফালে ভিতৰলৈ ন, এইটো ৰাস্তা বুলি কৈছে। এবাৰ গৈ চাওঁ ৰ'ব। দাদা এইফালে মধু সোণাৰ ঘৰটো আছে নি? কুকুৰ দেখিলে মোৰ এনেই ভয় লাগে, তাতে কুকুৰ দিয়ে নহওক বাৰু, ভাগি গৈ আৰু গলি আৰু হৈ যাব। গৈ লওঁ এবাৰ মধুদাৰ ঘৰত, তাৰপিছত বাকীখিনি দেখাই আছে। অন কেমেৰা আজি মধুদাৰ ঘৰত সোমাবলৈ তেনেকৈ অন কেমেৰা সোমাব নাপায়। আজি অন কেমেৰা মধুদাৰ ঘৰলৈ সোমাম। মানুহজন আছে নাই নাজানো, গাড়ীখনটো দেখিছোঁ এইখনত। আণ্টি নমস্কাৰ, মধুদা আছে নেকি? এইয়া মধুদাৰ ঘৰত আহি আজি ভাল লাগিলে দেই, মজা। মধুদা নমস্কাৰ। এইখিনি কি লগাই থৈছে? মজা। এইখিনি মোৰ প্ৰিয় বস্তুবিলাক, আৰু বহুত দিনৰ মূৰত লগ পালো, আহিলা। লাখ টকীয়া বস্তু, আৰু আজি বৰ্তমান পৰি আছে বাহিৰত। এটা সময়ত এইবোৰ আৰ্যভণ্টৰ প্ৰতীক আছিল। যিমান ধনী মানুহ আছিল তেওঁলোকৰ ঘৰতে বৰ্তমান কম্পিউটাৰ আছিল। আৰু কিমান দিনৰ পুৰণা মধুদা এইটো কম্পিউটাৰ? এইটো তোমাৰ 95-96 তাৰ আগৰে হয়। আচ্ছা, মই এইটো কম্পিউটাৰটো মই ইউজ কৰা মোৰ মনত নপৰে, কাৰণ এইটো কেনেকুৱা, এইটো চাবি চিষ্টেম নাছিলে নেকি? ইয়াত চাবি দিয়ে, তাৰপাছত এইবিলাক চুইচ অন অফ কৰা। অকল এই ফ্লপিতেহে চলে। ইমান ডাঙৰ ফ্লপি আছিলে? হাৰ্ড ডিস্ক নাছিলে এইটোত। ফ্লপিও আছে ক'ৰবাত, মই বিচাৰি পোৱা নাই। চব থওঁ মই, কাৰণ আৰম্ভণিৰ পৰা কম্পিউটাৰত লাগি আছো যে, এইবিলাক মোৰ মৰমৰ বস্তু। না না, আৰু এইখিনি মেকানিকেল কীবৰ্ড নি নহয় ন? এইখিনি কীবৰ্ড তুমি আচৰিত পাবা। এই চোৱা, বেটেৰীও লাগে, তাৰমানে উইদাউট বেটেৰী কাম নকৰে আগৰ দিনৰ। আচ্ছা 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 আচ্ছা, বেটেৰীও লাগিব, আকৌ কাৰেণ্টতো ইয়াৰ কানেকশ্যনো লাগিব আৰু বেটেৰীও লাগিব, তেনেকুৱা হয়। আৰু এই ফাংচন কি দেখিছা? এতিয়া বৰ্তমান চব ইয়াত ওপৰত থাকে। হয়, এই চাইডত ফাংচন কি আছে। খালি কীবৰ্ডখনৰ বাৰু ষ্টাইলটো একেই, অলমষ্ট একে। কীবৰ্ডটো কোৱাৰ্টি কীবৰ্ড। আৰু এইখিনিও কীবৰ্ড উলিয়াই থৈছে। এইখিনি পুৰণা কীবৰ্ড চব। মই মানে আজি ভাবিলো দুখন অলপ ঘৰত আছো যেতিয়া। ইমান গধুৰ, সাংঘাতিক গধুৰ। ভাল বস্তু এটা দেখিছোঁ আজি, আপোনালোকে দেখিও ভাল পাব। কাৰণ বহুতে, মই যেতিয়া কম্পিউটাৰ শিকিছিলোঁ উইণ্ডোজ মিলেনিয়ামৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ। উইণ্ডোজ মিলেনিয়াম, তাৰপিছত উইণ্ডোজ এক্সপি প্ৰফেচনেল, এনেকৈ বহুতকেইটা ভাৰ্চন আহি লাষ্টত আজি কি চলি আছে আপোনালোকে গম পায়ে। কিন্তু এইকেইটা কম্পিউটাৰত তেনেকুৱা ধৰণৰ কোনো হেৰি নাছিলে। আগতে হাৰ্ড ডিস্ক নাছিলেই, অকল ফ্লপি। মধুদাই কোৱা মতে অকল ফ্লপি ভৰাইহে গোটেই কামটো চলিছিল। এটা সময়ৰ এইবোৰ দামী বস্তু, আৰু আজিৰ তাৰিখত এইখিনি জাবৰা নহয়, কাবাৰী হৈ গ'ল। কাবাৰী নহয়, সম্পত্তি। বুজি পাইছানে? মানুহে এতিয়া গম নাপায়, কিন্তু এইখিনি নপঢ়ালৈকে আগবাঢ়িব নোৱাৰিব। হয় হয় হয়, এইখিনি হয়। আবাকাছৰ পিছৰ আবাকাছৰ কম্পিউটাৰটো আমি দেখা নাছিলোঁ বা সেইখিনি, কিন্তু এইখিনি বস্তু সঁচাই অপূৰ্ব। মানে বহুতৰ ওচৰত এনেকুৱা নাই। যদি আমাৰ দৰ্শকসকলৰ কাৰোবাৰ যদি এনেকুৱা কম্পিউটাৰ আগতে ইউজ কৰি পাইছিলে, যে এনেকুৱা ফ্লপি থকা কম্পিউটাৰ য'ত হাৰ্ড ডিস্ক নাছিলে, কমেণ্ট কৰি জনাবচোন, মোৰো ভাল লাগিব জানি পেলাই। এতিয়া এই কম্পিউটাৰটো আগতে কি বুলি কৈছিলে বাৰু? এইটো মনোক্ৰম কম্পিউটাৰ বুলি কয়। এই তোমাৰ অকল টেক্সটখিনি আহে। আচ্ছা, কলা স্ক্ৰীণত অকল টেক্সটহে ওলায়, আৰু বেলেগ একো নাছিলে। তাৰ পাছৰ আপগ্ৰেডেশ্যন হ'ল এইটো হ'ল VGA, অকল মানে ব্লেক এণ্ড হোৱাইট। দুইটা ব্লেক এণ্ড হোৱাইট, কিন্তু এইটোত অলপ মানে তোমাৰ গ্ৰাফিক্স দেখাব পাৰি, কিন্তু এইটোত একেবাৰে নোৱাৰি। আচ্ছা, এইটো তাৰ পাছৰ আপগ্ৰেড। আমি যে আগতে যিটো DOS শিকিছিলোঁ, হেৰিবোৰ কমাণ্ডবোৰ যে কোনটো শিকিছিলে? আল্টিমেটলি এইটোতো পোৱা নাই তুমি, এই দুটা পোৱা নাই। তাৰ পাছৰ
5ৰ ভাৰ্চনটো পাইছা আচ্ছা আচ্ছা হেতুত হৈছে কাৰণ এইবিলাকত উইন্ডো 3.1 3.1 তাৰ প্ৰিভিয়াস DOS 6.2 টো চলিছিলে আচ্ছা অনলি DOS এটুত উইন্ডোজ নাছিলে তেতিয়া অকল DOSৰ ওপৰতে কাম হয় এটা সৰু ফ্লপি 360 কেবিৰ ফ্লপি ভিতৰত অপাৰেটিং সিস্টেম প্লাস সফটওয়্যার সব থাকে তাতে ফাইলও সেভ হয় মানে এতিয়া নিজে ভাবিলেও আচৰিত হৈ যাও ঠিক আছে 360 কেবি ইমেজিন কৰিব পাৰা এটা ফটো নহয় হয় হেইটো আজিকালি এখন আমাৰ মোবাইলত ফটো তুলিলে 5 MB 6 MB লৈকে হয়গে 360 কেবি 360 অপাৰেটিং সিস্টেম প্লাস সফটওয়্যার তাৰ পাছত নিজৰ ফাইলখিনিও সেভ কৰা তেনেকুৱা আছিল হ'ব দিয়া আহা ভিতৰত অলপ আচ্ছা বহিবা আৰু আমি হুমাই গৈ আছো মধুদা ঘৰলে আৰু ইয়াত লছলখিনি পঢ়ি আছে দেখোন নহয় এই আমাৰ ওচৰ ঘৰ মেট্ৰিকৰ ষ্টুডেন্ট হয় আচ্ছা কেতিয়াবা মানে এতক অলপ সাৰ্ভিসও দিও এনে মানে যেতিয়া মোৰ সময় থাকে আৰু পঢ়াও এতক যে মেথৰ পৰীক্ষা আছে যে এটা খুব ভাল কাম কৰিছে সঁচাই ভাল কাম এটা পঢ়া মান বেছি ডিস্টার্ব নকৰে বলো মধুদা বলা বহা অলপ আচ্ছা এইটো মধুদাৰ ৰুম মোৰ ৰুম নহয় মোৰ এইখন এখন গিটাৰ দাহনি বয়ৰ এখন গিটাৰ আৰু ইয়াত বহুত কি বস্তুৱে দেখিছো এই পুৰণা দেখোন ফটো এইবোৰ নিগেটিভবোৰ আজিকালি কি কৰে এইটো মানে আজিকালিটো ল্যাব বন্ধ হল যেহেতু হয় হয় তো প্ৰসেসিং কৰিব পৰা প্ৰসেস এটা আৰু নিজে জুগাৰ লগাইছো আচ্ছা এইটো হল তোমাৰ LED কি বুলি কয় এখন LED প্লেট হয় আচ্ছা আচ্ছা এইটো যিমান আমি প্ৰেছ কৰো হয় পাৱাৰ বাঢ়ি যায় আচ্ছা এই নেগেটিভ খিনি স্ক্যান কৰিবলৈ মই এটা পদ্ধতি উলিয়াইছো আৰু জুগাৰ এনেকে ললো হয় তাৰ পিছত মোবাইলত ফটো তুলি তাক পজিটিভ ল্যাপটপতে কনভাৰ্ট কৰিব পাৰি যেনেকে এইটো কেনেকৈ কৰিব পাৰা দেখাও ৰবা মোবাইলত ক্যামেৰাটো অন কৰি লব ন মোবাইল ক্যামেৰা অন কৰি এইটো এটা জাস্ট ফটোখন লৈ ললে এই নেগেটিভটো যে উলালে এটুক মই কম্পিউটাৰ ট্ৰান্সফাৰ কৰিব লাগিব তাৰপাছত এটু পজিটিভত কনভাৰ্ট তাতে এইটো এটা জাদু চাও এই বস্তুটো চাই ভাল লাগিব দেই এটোটো আমাৰ শিকিলে সবৰে যিমান দৰ্শক আছে সকলোৱে কামত আহিব মই দেখাইছো এটো অলপ পোহৰটোৱে সুবিধা কৰিব এতিয়া আমি চাম জাদু মধুৰাৰ জাদু আৰু এইটো হৈছে তেওঁ কৈছে তেওঁ জুগাৰ কৰিছে গতিকে তেওঁ এটো ক্ৰেডিটটো তেওঁ সোল ক্ৰেডিট গস্ত মধুৰা কিবা এটা উলিয়াই নে দেখাইছো দেই হয় জাস্ট পজিটিভ কৰি সিম্পল দেখাইছো আচ্ছা এটো আমি এডজাস্টমেন্টত গৈ ইনভার্ট কৰিলো আচ্ছা আকৌ এবাৰ দেখাওকচোন এটো বস্তু আমি নেদেখিলো এতিয়া এই জাস্ট তুমি চোৱা হয় এইটো ইমেজটো লৈ ইয়াত এডজাস্টমেন্টত গৈ ইনভার্ট কৰি দিয়া লগে পজিটিভ ইয়াক আৰু প্ৰসেস বিলাক আছে হয় এখিনি আৰু বাকিখিনি সাফা টাবা কৰা কিন্তু বাকিখিনি মানে যেনেকে এইটো আৰু অপমান আৰু এটা পাৰ্ট এইটো লৈ মই আৰু ক্লিয়াৰ হৈ যায় আচ্ছা এজ ইট ইজ কা হেতু আহি গল ন কালাৰ আৰু অলপ এডজাস্টমেন্ট কৰিলে একুৰেট আহি যাব এইটোতো আগতে ল্যাবত কৰা কাম হেতু ল্যাব আজিকালি বন্ধ হৈ গল মোৰ পুৰণা ফটোখিনিও নষ্ট হল এতিয়া থকাখিনি কেটামান বিচাৰি উলিয়াইছো আমাৰ বহুতখিনি মানুহ ইয়াত নাই এতিয়া মানে তেখেত এক্সপায়াৰ হল এনৰ মেমৰি আছে যে এখিনি নেগেটিভ ধেৰ জমা কৰি থৈছে এখিনি লাহেকে ভাবিছো এতিয়া প্ৰসেস কৰিম সময় থাকোতে দৰ্শকসকল আপোনালোকৰ কেনেকুৱা লাগিলে বাৰু কনসেপ্টটো মোক কিন্তু সঁচাকৈ বিৰাট ভাল লাগিলে আৰু মোৰ ঘৰত যিমানখিনি ফটো আছে বা তেনেকুৱা ধৰণৰ পুৰণা ৰীল আছে আজি সব ৰেডি কৰিম কোনবা দিন মধুদাৰ ওচৰলৈ আহিম আৰু গোটেইখিনি পজিটিভ বনাম প্ৰিন্টটো বাৰু য'ত কৰোঁ কৰিম কিন্তু মানে গোটেই কামখিনি কিন্তু মধুদাৰ পৰা কৰাই ল'ম ভাল লাগিলে বস্তুটো চাই আন্টি কি চাফা কৰিছে এইটো দেউতাৰ বেঞ্জু হয় আচ্ছা বহুত পুৰণা দেউতা বজাৰ থাকে যে সেইকাৰণে মই চাফা কৰি এইটো বেঞ্জো আমাৰ যদি কোনবা যদি দৰ্শকসকলৰ মাজত যদি কোনবা মিউজিকেল ইনস্ট্ৰুমেন্টৰ বিষয়ে জানে তেতিয়াহলে বেঞ্জোৰ বিষয়ে অলপ ক'বচোন দেই মধুদা বজাব পাৰিব নাই এইটো মই ভালকে নোৱাৰো কিন্তু কেনেকে বজাই মই দেখাই দিব পাৰো এইটো অলমোস্ট মানে ইয়াতো এইটোৱে মই বজাব নাজানো আসলে দেউতাই বজাইছিলে খিম বাহাদুৰ সোণাৰ কেবি বুলি সবে জানে দেউতা কেৰম চেম্পিয়ন আছিলে আচ্ছা এটা সময়ত মানে অইলৰ কেৰম টিমৰ কেপ্টেইন গোটেই ইণ্ডিয়া টুৰ কৰি আহিছে কেৰম খেলি
চবি চিনি দেউতাই বজাইছিলে দেউতা একদম মানে এবাৰ অকণ বজাওকচোন ভাল লাগিছে বস্তুটো মই বজাব নাজানো মই মাত উলিয়াই দেখুৱাইছো এইটো মানে কি আমাৰ যে গিটাৰ যে কিবা এটা যে থাকে বজোৱাটো সেইটো লাগিব ন আজিকালি নবজায় এইটো কিন্তু দেউতাৰ ভাল টাইম পাছ আছিলে এইটো বহুত ধুনীয়াকে বজাইছিলে মজা আজি ভাল লাগিলে মৰুদা ঘৰলৈ আহি পেলাই কাৰণ বহুতখিনি পুৰণা বস্তু দেখিবলৈ পালো আৰু আছে মোৰ গোদামত কেইটামান কম্পিউটাৰ বলা চাবা ঠিক আছে বৰ ভাল যাব নহয় কিন্তু দেই লেতেৰা হৈ আছে এইকো নাই বলা চা আহা এতিয়া আমি খটখটি বগাই গৈ আছো মানে ওপৰত গোদাম আৰু গোদাম ৰুম এটা আছে ইয়াতে পুৰণা বস্তুখিনি থওঁ আৰু আচ্ছা লাহেকে ঠিক কৰিবলৈ এইটো গোদামত বহুতখিনি বস্তুৱে আছে কম্পিউটাৰৰ কি বস্তু আছে বিশেষকৈ চোৱা ইয়াত CPU এইটো মনিটৰ এইখিনিটো পাইছা আমি ইউজ কৰিছা পাইছা এইখিনি পাইছা এইটো পাইছা মনিটৰ সেইফালে মনিটৰ তাৰপিছত সেই CPU এটা দুটা এইটো তিনটা এইফালে এটা আছে তলত আৰু এইফালে এটা আছে চাৰিটা এইটো 4 নম্বৰ বাপৰে বাপ সেই ভিতৰটো দেখিলোৱে আগতে দুটামান আৰু এইটো এটা প্ৰিন্টাৰ তলত CPU এইটো কি বুলি কয় VCD এইটো হল তোমাৰ CPU এটা আছে ইয়াত এইটো এটা CPU এইটো CPU টো চাব পৰা নাযাব এইটো নেযাব ভৰ্তি হয় বাহিৰৰ পৰা গম পোৱা নাযায় ভিতৰত কি আছে তাৰপিছত VCR আছে VCR কেছেট প্লেয়াৰ আছে এটা সময় আছিল যেতিয়া কেছেট গান শুনিবলৈ হলে আপুনি মোবাইলত শুনিব নোৱাৰে এনেকুৱা কেছেট আছিল কেছেটৰ জামানা আছিল আৰু আজি তাৰিখত সেই তেনেকুৱা নাইকিয়া কিন্তু বড়োদাই বস্তুখিনি ভাল লাগিলে খুব ধুনীয়াকে সংৰক্ষণ কৰি এইখিনি কেছেট চব থৈছো এইখিনি কেছেট ৰোমেণ্টিক কেছেট আগতে পুৰা হিন্দী গানৰ এনেকুৱাই কেছেট আছিলে কি লিখা আছে এইটো গীত মিলন এনেকুৱা চক মাত্ৰ 8টা 15টা গান আপুনি যদি আগতে শুনিবলগীয়া হয় তেতিয়াহ'লে তাৰ বিনিময়ত দিবলগীয়া হৈছিলে 35 টকা নহয় জানো মনুদা আৰু আজি তাৰিখত এইবোৰ গীত আপোনালোকৰ মোবাইলে উপলব্ধ আৰু এনেকুৱা যে এটা যে সময়ৰ পৰিৱৰ্তন হ'ব মানুহে হয়তো কল্পনাও কৰা নাছিল আগতে যে এনেকুৱা এটা বস্তুত কম্পিউটাৰ মানে গান শুনিব পাৰিব বা মোবাইলত গান শুনিব পাৰিব এতিয়া কিমান যুগৰ পৰিৱৰ্তন সময় আহ্বান বস্তুবোৰ সলনি হৈ গৈ আছে সলনি হৈছে এই সলনি মানে এটা মই উপলব্ধি কৰিছো আৰু মৰুদা মই আপোনাক আৰু এটা কথা সুধো প্ৰথম যেটো গ্ৰাফিক্স ডিজাইনাৰ এতিয়াওতো আপুনি গ্ৰাফিক ডিজাইনিঙৰ কামখিনি কৰি আছে ষ্টাৰ্টিংতো প্ৰথম আৰু কোনবা আছে নি বাৰু না দুলিয়াজানত আৰম্ভণি মই কৰা গ্ৰাফিক ডিজাইন বুলি ক'লে অকল গ্ৰাফিক্স ডিজাইনে নহয় মই যিমানটো জানো আপুনিতো প্ৰথমে কম্পিউটাৰ ইনষ্টিটিউটো খুলিছিলে মই ইনষ্টিটিউট খুলিছিলো বস দিল্লী বজাৰত মোৰ ইনষ্টিটিউট আছিলে কিন্তু আনফৰ্চুনেটলি হয় আৰু পাৰ্টনাৰশ্বিপত আছিলে অলপ মিল নেখালে কিন্তু ভালেমান দিন চলিলে সেই সময়ত NIIT নাছিলে এপটেক নাছিলে আমাৰ ইনষ্টিটিউটত বহুতখিনি ল'ৰাই শিকিছে কিন্তু পাছত গৈ বন্ধ কৰিব লগা হ'ল নহ'লে আজি মই বেলেগ জেগাত থাকিলো ডাঙৰ মালিক হয় উপায় নাই কপালত যি লিখা আছে সেইটোৱে হ'ব আৰু ভাল লাগিল মৰুদা ঘৰলৈ আহি পেলাই আৰু বহুতখিনি বস্তুৱে দেখিলো কিন্তু গ্ৰাফিক্সৰ ওপৰত তেওঁ যেহেতু কথাখিনি ক'লো গ্ৰাফিক্সৰ কথাখিনি পিছৰ পৰলৈ ৰাখিছো কাৰণ ভিডিঅ'টো আজি বৰ বেছি দীঘল নকৰো বহুত ধন্যবাদ মৰুদা বহুত দেখালে ভাল লাগিলে পুনৰ অন্য এটা দিনত নতুন এটা বিষয়বস্তুৰ সৈতে আপোনালোকৰ উপস্থিত হোৱা মানুহখিনি আজিলৈ বাই বাই